নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি পুনৰ তোমালোকৰ সংস্কৃত পাঠ্যপুথিখনৰ স্বামী বিবেকানন্দৰ পাঠটোৰ যি দুটা প্ৰশ্ন ৰখি গৈছিলে সেই প্ৰশ্নৰ উত্তৰকেইটা এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিব লৈছোঁ। আৰু তোমালোকে বাকীকেইটাৰ প্ৰশ্ন আৰু এই পাঠটোৰ অসমীয়া ভাঙনিটো যদি চোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মই সেই ভিডিঅ' দুটাৰ লিংক দি দিছোঁ, তাত গৈ তোমালোকে চাই ল'বা। তেন্তে আহা আমি প্ৰশ্ন দুটাৰ উত্তৰসমূহ আলোচনা কৰোঁ। আমাৰ 4 নম্বৰৰ 1 নম্বৰ প্ৰশ্নটোত দিয়া আছিলে স্বামী বিবেকানন্দস্য বাল্য বিষয়ে লিখোঁতো, স্বামী বিবেকানন্দৰ বাল্যকালৰ বিষয়ে লিখা। এবাৰ উত্তৰটো হ'ব এইদৰে, স্বামী বিবেকানন্দ এক মহাপুৰুষ আছিল। স্বামী বিবেকানন্দ এজন মহাপুৰুষ আছিল। তস্য চৰিতং সৰ্বদা স্মৰণীয়ং ভৱতি, তেওঁৰ চৰিত্ৰ সদায় স্মৰণীয় বা তেওঁৰ চৰিত্ৰ সদায় স্মৰণৰ যোগ্য। বিবেকানন্দস্য জন্ম কলকাতা নগৰে অভৱত, যে বিবেকানন্দৰ জন্ম কলিকতা নগৰত হৈছিল। তস্য পিতা বিশ্বনাথ দত্ত মাতা ভুৱনেশ্বৰী দেৱী আছিল। তেওঁৰ পিতা বিশ্বনাথ দত্ত আৰু মাতা ভুৱনেশ্বৰী দেৱী আছিল। ঈশ্বৰস্য অস্তিত্ব বিষয়ে তস্য শংকা আছিল, আৰু ঈশ্বৰৰ অস্তিত্বক লৈ তেওঁৰ মনত কি আছিলে, শংকা আছিলে, অৰ্থাৎ তেওঁৰ মনত সন্দেহ আছিলে। স্ব বিশ্ব ধৰ্ম সম্মিলনে ভাগং গ্ৰহীতুম আমেৰিকা দেশস্য চিকাগো নগৰং গতৱান। আৰু তেওঁ অৰ্থাৎ বিবেকানন্দই কি কৰিছিল, বিশ্ব ধৰ্ম সন্মিলনত ভাগ ল'বৰ কাৰণে আমেৰিকাৰ চিকাগো নগৰলৈ গৈছিল। অৰ্থাৎ এই বিশ্ব ধৰ্ম সন্মিলন ক'ত হৈছিলে, আমেৰিকাৰ চিকাগো নগৰত হৈছিলে। আৰু তেওঁ ভাৰতৰ পৰা সেই আমেৰিকাৰ চিকাগো নগৰলৈ এই বিশ্ব ধৰ্ম সন্মিলনীত ভাগ ল'বলৈ গৈছিল। তত্র বিবিধ দেশীয়ান জনান উদ্দেশ্য হিন্দু ধৰ্ম বিষয়ে ভাষণ কৃতবান। তত্র মানে তাত তেওঁ সেই বিভিন্ন দেশৰ মানুহৰ উদ্দেশ্য কৰি বা মানুহৰ সন্মুখত তেওঁ হিন্দু ধৰ্মৰ বিষয়ে কি কৰিছিল, ভাষণ দিছিল বা ভাষণ কৰিছিল। তেন স বিশ্ব প্ৰসিদ্ধ অভৱত, আৰু সেইদৰেই তেওঁ কি হৈ পৰিছিল, বিশ্ব প্ৰসিদ্ধ হৈ পৰিছিল। অৰ্থাৎ সেই চিকাগো নগৰত হোৱা যি বিশ্ব ধৰ্ম সন্মিলন আছিল, আৰু তেওঁ সেই সন্মিলনত ইমান ধুনীয়াকৈ ভাষণ ৰাখিছিল, আৰু তেওঁৰ ভাষণত বিশ্বৰ যিমানবোৰ মানুহ তাত যোগদান কৰিছিল সকলোবিলাক কি হৈ পৰিছিল, তেওঁৰ ভাষণত অভিভূত হৈ পৰিছিল। আৰু সেইদৰেই বা এনেদৰেই তেওঁ কি হৈ পৰিছিল, বিশ্ব প্ৰসিদ্ধ হৈ পৰিছিল। অৰ্থাৎ তেতিয়াৰ পৰাই বিশ্বৰ মানুহে বিবেকানন্দক চিনি পাইছিল। বিবেকানন্দ জীৱনস্য নৱত্ৰিংশত্তমে অল্পে এব বয়সী সমাধিম গতৱান। আৰু বিবেকানন্দই 29 বছৰ বয়সত, অৰ্থাৎ একেবাৰে কম সময়ত, কম বয়সতেই তেওঁ কি কৰিছিল, সমাধি লাভ কৰিছিল। অৰ্থাৎ তেওঁৰ 29 বছৰ বয়সত কি হৈছিলে, মৃত্যু হৈছিল। এই প্ৰশ্নটোৰ উত্তৰ ইমানখিনি হ'ব। আমাৰ তাৰপিছত নেক্সট প্ৰশ্নটোত কি, তাৰপিছত দিয়া আছিলে স্বামী বিবেকানন্দস্য উপদেশন লিখোঁতো, স্বামী বিবেকানন্দৰ উপদেশবোৰ লিখা। অৰ্থাৎ স্বামী বিবেকানন্দই পাঠটোত আমাক যিখিনি উপদেশ দিছিলে সেই উপদেশকেইটাৰ বিষয়ে আমাক লিখিব কোৱা হৈছে। এবাৰ উত্তৰটো হ'ব এইদৰে, অতিষ্ঠাত জাগ্ৰত দীন দেৱো ভৱ দৰিদ্ৰ দেৱো ভৱ ইতি স্বামী বিবেকানন্দস্য উপদেশন আছিল। অৰ্থাৎ উঠা জাগ্ৰত হোৱা আৰু দীন দুখীয়াৰ ঈশ্বৰ হোৱা, এয়াই আছিল স্বামী বিবেকানন্দৰ আমালৈ উপদেশ। ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই পুনৰ কৈছোঁ, এই পাঠটোৰ আগৰ প্ৰশ্নকেইটা আৰু এই পাঠটোৰ অসমীয়া ভাঙনিখিনি যদি তোমালোকে চোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মই দুয়োটা ভিডিঅ'ৰ লিংক তোমালোকক দি দিছোঁ, তাত গৈ তোমালোকে চাই ল'বা। ত' ঠিক আছে, আজিলৈ ইমানেই, ধন্যবাদ।